Hey guys, welcome back to my channel. So, অসমৰ যে শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে তাত যেহেতু এল পি আৰু ইউ পিৰ পোষ্টবিলাকৰ কাৰণে ফাৰ্ষ্ট প্ৰভিজন মেৰিট লিষ্ট ওলাইছে ইতিমধ্যে চ' কিছুমানৰ নাম দেখা গৈছে যে এখন ডিষ্ট্ৰিক্টত আহিছে কিছুমানৰ দুখন বা তিনিখন কিছুমানৰ চাৰিখনৰ ডিষ্ট্ৰিক্টতো আহিছে আৰু কিছুমানৰ ছখন ডিষ্ট্ৰিক্টতো আহিছে চ' চাৰিখন আৰু ছখন ডিষ্ট্ৰিক্টত কাৰ কাৰ আহিছে যিসকল টেট প্ৰাৰ্থী 19তো পাছ কৰিছিলে আৰু ইতিমধ্যে এইবাৰো পাছ কৰিছে চ' সিহঁতে দুবাৰকৈ বেলেগ বেলেগ এপ্লিকেশ্যন নাম্বাৰ দি যিহেতু এপ্লাই কৰিছিলে সেইকাৰণে সিহঁতৰ চাৰিখনৰ পৰা ছখন ডিষ্ট্ৰিক্টলৈকে নাম আহিছে চ' এইবোৰ যেতিয়া সিহঁতে ডিৰ পৰা কাৰেকশ্যন কৰিব তেতিয়া সিহঁতৰ নাম যিহেতু এখন ডিষ্ট্ৰিক্টতহে থাকিব মাথো চ' কাৰ কাৰ নাম এনেকুৱা আহিছে সিহঁতৰ যাৰ যাৰ মাৰ্কছ 217ৰ ওপৰত আছে সিহঁতৰ এনেকুৱা দেখা গৈছে চ' 1% যে আছে ধৰ ছাপ'জ এটা নাম্বাৰৰ পৰা আন এটা নাম্বাৰলৈ যাতে ডিফাৰেঞ্চ যিটো আছে ধৰক 215ৰ পৰা 216ৰ ভিতৰত প্ৰায় 20জন প্ৰাৰ্থী সোমাব ঠিক আছে চ' এনেকৈ 5% যদি আমি চাওঁ 5%ৰ ভিতৰত 100জন প্ৰাৰ্থী সোমাব পাৰে ঠিক আছে চ' মই এতিয়া আপোনালোকক সকলোবোৰ জিলাৰ কাট অফ বিশ্লেষণ কৰি দেখুৱাম চ' কিমান তললৈ নামিব পাৰে কাট অফ আৰু ক'ত আটাইতকৈ কম হ'ব পাৰে কাট অফ চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই দেন ছাবস্ক্ৰাইব কৰি দিব চ' ব'লক চাওঁ চ' বৰপেটা ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত যদি চাব খোজে আপোনালোকে চ' তাত অ' বি চিৰ পোষ্টৰ সংখ্যা আছে 202 আৰু তাতে দিয়া আছে সিহঁতৰ মাৰ্কছ আহিছে কাট অফ 212.383 চ' ইয়াৰ এক্সপেক্টেড কাট অফ মই কৈ দিছোঁ এক্সপেক্টেড কাট অফ এইবাৰ যিহেতু মাৰ্ক আছে তাতকৈ 5-6 কৰিব পাৰে চ' এক্সপেক্টেড কাট অফ হৈছে 206ৰ আশে পাশে থাকিব লাগে অ' বি চিৰ ক্ষেত্ৰত বৰপেটা ডিষ্ট্ৰিক্টত ঠিক আছে আৰু আনৰিজাৰ্ভৰ ক্ষেত্ৰত 30টা পোষ্ট আছে আৰু ইয়াৰ কাট অফ এইবাৰ আহিছে 229.267 চ' এক্সপেক্টেড কাট অফ মই এটা ধৰি দিছোঁ 226ৰ আশে পাশে আপোনালোকৰ থাকিব পাৰে নেক্সট লিষ্টত আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত মই কৈ আছোঁ অ' বি চিৰ পোষ্টৰ সংখ্যা আছে 28 আৰু ইয়াৰ কাট অফ আহিছে ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত 213.990 চ' এক্সপেক্টেড কাট অফ 210ৰ আশে পাশে থাকিব পাৰে চ' 210ৰ আশে পাশে 210ৰ ওপৰত থকা কেণ্ডিডেটসমূহ নিশ্চিত মনে থাকক আপোনালোকৰ আহিব পাৰে বঙাইগাঁৱত চ' আনৰিজাৰ্ভৰ ক্ষেত্ৰত 10টা পোষ্ট আছে 227.514 গৈছে এইবাৰ চ' এক্সপেক্টেড কাট অফ মই দিছোঁ যিহেতু পোষ্টৰ সংখ্যা কম চ' এক্সপেক্টেড কাট অফ 226ৰ আশে পাশে যাব পাৰে কাছাৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত কৈছোঁ অ' বি চি 61টা পোষ্ট আছে আৰু ইয়াৰ ফাৰ্ষ্ট প্ৰভিজন মেৰিট লিষ্টত কাট অফ গৈছে 200.629 যিহেতু এইবোৰ চব বেংগলী মিডিয়াম হয় চ' এক্সপেক্টেড কাট অফ মই দি দিছোঁ 195 আনৰিজাৰ্ভৰ ক্ষেত্ৰত 260টা পোষ্ট আছে আৰু ইয়াৰ এইবাৰ প্ৰভিজনেল মেৰিট লিষ্টত কাট অফ হৈছে 206.267 চ' ইয়াৰ এক্সপেক্টেড কাট অফ মই দি দিছোঁ 198 এইবোৰত অলপ খেলিমেলি হ'ব পাৰে মই একজেক্ট কাট অফটো নাজানো কেনেকৈ ক'ব পাৰিম আৰু কিন্তু ভাবিছোঁ আৰু ধৰি লৈছোঁ এটা এনালাইচিছ কৰি পেলাই যে এইখিনিমান হ'ব লাগে ধেমাজিত অ' বি চি পোষ্ট আছে 7টা ইয়াৰ এক কাট অফ 211.433 চ' এক্সপেক্টেড কাট অফ 210 আৰু আনৰিজাৰ্ভৰ ক্ষেত্ৰত পোষ্টৰ সংখ্যা ভালেখিনি আছে 104 104খন আছে পোষ্ট চ' ইয়াৰ এইবাৰ প্ৰভিজনেল মেৰিট লিষ্টত কাট অফ আহিছিলে 211.622 চ' এক্সপেক্টেড কাট অফ মই কৈছোঁ ইয়াতকৈ 5-6 কৰিব পাৰে চ' 206ৰ আশে পাশে আপোনালোকৰ থাকিব পাৰে মই বাকীখিনি কেটাগৰীৰে দিয়া নাই চ' এছ চিৰ ক্ষেত্ৰত কি হ'ব পাৰে আপোনালোকৰ যিহেতু এছ চিৰ ক্ষেত্ৰত পোষ্ট কম চ' ইয়াত 4% কমিব লাগে যিমানখিনি আছে তাতকৈ 4% কমিব লাগে ঠিক আছে আৰু এছ টি পিৰ ক্ষেত্ৰত এছ টি হিলছৰ ক্ষেত্ৰত গোটেইখিনি পোষ্টেই ফিল আপ হৈ যাব লাগে
ঠিক আছে, যিহেতু এছ টি প্লেইন আৰু এছ টি হিলছৰ মানুহ কম, চ' এইখিনি গোটেইখিনি পোষ্ট ফিল আপ হৈ যাব লাগে। আৰু ধুবুৰী ডিষ্ট্ৰিক্টৰ কথা মই আহোঁ এতিয়া, অ' বি চিৰ পোষ্ট আছে 85 আৰু আনডিজাৰ্ভৰ পোষ্ট আছে 253। চ' অ' বি চিৰ ক্ষেত্ৰত এইবাৰ গৈছে 208.583, চ' এক্সপেক্টেড কাট অফ মই দি দিছোঁ ধুবুৰী ডিষ্ট্ৰিক্টত 206, আৰু আনডিজাৰ্ভৰ ক্ষেত্ৰত এইবাৰ গৈছে 215.395, চ' এক্সপেক্টেড কাট অফ মই দি দিছোঁ 207। চ' এইবাৰ আহিছোঁ ডিব্ৰুগড়লৈ। ডিব্ৰুগড়ত অ' বি চিৰ পোষ্টৰ সংখ্যা আছে 16 আৰু আনডিজাৰ্ভৰ আছে 270। আনডিজাৰ্ভৰ বহুতখিনি পোষ্ট আছে ইয়াত। চ' অ' বি চি হৈছে 214.367 এইবাৰ গৈছে, চ' এক্সপেক্টেড কাট অফ মই দি দিছোঁ 213 নেক্সট লিষ্টৰ কাৰণে। আৰু আনডিজাৰ্ভৰ ক্ষেত্ৰত 214.400 গৈছে, চ' এক্সপেক্টেড কাট অফ মই দি দিছোঁ আপোনালোকক 207ৰ আশে পাশে, ঠিক আছে। চ' গোৱালপাৰাৰ ক্ষেত্ৰত অ' বি চিৰ পোষ্ট ভালেখিনি আছে 130 আৰু আনডিজাৰ্ভৰ পোষ্ট কম আছে গোৱালপাৰাত একেবাৰে 15। চ' অ' বি চিৰ ক্ষেত্ৰত মই কৈ দিছোঁ 210 গৈছে এইবাৰ, 210.400। চ' এক্সপেক্টেড কাট অফ মই এটা দি দিছোঁ 206, 206ৰ আশে পাশে থকাসকল গোৱালপাৰা ডিষ্ট্ৰিক্টতে পাই যাব, ঠিক আছে। চ' আৰু আনডিজাৰ্ভৰ ক্ষেত্ৰত 218মান যাব লাগে। চ' এইবাৰ আহিছোঁ গোলাঘাট ডিষ্ট্ৰিক্টলৈ। অ' বি চিৰ সংখ্যা হৈছে 16 আৰু এইবাৰ কাট অফ গৈছে 216.083, চ' এক্সপেক্টেড কাট অফ এটা কৈছোঁ 214। ক্ষেত্ৰত আনডিজাৰ্ভৰ পোষ্ট আছে 190 আৰু ইয়াত ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত কাট অফ হৈছিলে 214.067, চ' এক্সপেক্টেড কাট অফ মই এটা দি দিছোঁ 205ৰ পৰা 206লৈ আহিব পাৰে, ঠিক আছে। চ' যোৰহাটৰ ক্ষেত্ৰত অ' বি চিৰ পোষ্ট আছে 21 আৰু আনডিজাৰ্ভৰ ক্ষেত্ৰত 240। যোৰহাটতো আনডিজাৰ্ভৰ পোষ্ট ভালেখিনি আছে, চ' অ' বি চিৰ ক্ষেত্ৰত গৈছে এইবাৰ 215.350, চ' এক্সপেক্টেড কাট অফ দি দিছোঁ মই 213, 213ৰ আশে পাশে আহি যাব লাগে। আৰু আনডিজাৰ্ভৰ ক্ষেত্ৰত এইবাৰ গৈছে 215.322, চ' এক্সপেক্টেড কাট অফ মই দি দিছোঁ 208, ঠিক আছে। চ' কামৰূপ মেট্ৰ'ৰ ক্ষেত্ৰত অ' বি চিৰ পোষ্ট ভালেখিনি আছে 75, চ' ইয়াৰ মাৰ্ক আহিছে এইবাৰ কাট অফ 212.233 আৰু এক্সপেক্টেড কাট অফ 209। কামৰূপ ৰুৰেলৰ ক্ষেত্ৰত অ' বি চিৰ পোষ্ট বহুত আছে 171, চ' ইয়াৰ ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত আহিছে 213.483 আৰু এক্সপেক্টেড কাট অফ মই দি দিছোঁ 208, ঠিক আছে। চ' আনডিজাৰ্ভৰ ক্ষেত্ৰত 49টা পোষ্ট আছে, 228.250 আহিছে আৰু এক্সপেক্টেড কাট অফ 222 দি দিছোঁ। শিৱসাগৰৰ ক্ষেত্ৰত আনডিজাৰ্ভৰ পোষ্ট বহুত আছে 256 আৰু ইয়াৰ এইবাৰ ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত আহিছে 215.167 আৰু এক্সপেক্টেড কাট অফ মই দি দিছোঁ ইয়াতকৈ 7-8মান কমিব লাগে, চ' 206 মই দি দিছোঁ 206ৰ আশে পাশে থকাসকল। চ' 206ৰ ওপৰত থকাসকল আনডিজাৰ্ভৰ ক্ষেত্ৰত টেনশ্যন ল'ব নালাগে, সিহঁতৰ যিকোনো এখন ডিষ্ট্ৰিক্টত আহি যাব লাগে য'ত পোষ্টৰ সংখ্যা বেছি আছে। চ' আপোনালোকে নিশ্চিন্ত মনে থাকক, আশা কৰোঁ ভিডিঅ'টো ভাল পাব। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে দেন লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' আজিৰ বাবে এইখিনিয়ে, আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।